নমস্কাৰ, মই সঞ্জীৱ আপোনালোকৰ ওচৰত আহিছোঁ এটা নতুন ভিডিঅ' লৈ। আজি ভিডিঅ'টো লৈ আহিছোঁ চাং ফাৰ্মৰ ওপৰত। আপোনালোকে দেখিছে, লক্ষ্য কৰিব পাৰিছে যে চাং ফাৰ্ম কেনেকুৱা হয়, কেনেধৰণৰ পদ্ধতিৰে চাং ফাৰ্মখন বনোৱা হয়। কেনেকৈ বনায় সেইটো মই পাছত দিম, কিন্তু বৰ্তমান চাওক চাং ফাৰ্মত থকা পোৱালিখিনি কিমান গ্ৰ'থটো কিমান সুন্দৰ। আৰু আপোনালোকে এটা কথা লক্ষ্য ৰাখক, আগৰ পদ্ধতিবিলাক আমি বাদ দি এতিয়া নতুন পদ্ধতিৰে আমি কামবিলাক কৰি যাব লাগে। কাৰণ চাওক, আমি আগতে ভুচিত ৰাখোঁ, এতিয়াও ৰাখোঁ, ভুচিত ৰাখোঁ। যেতিয়া ভুচিত ৰখা হয় তেতিয়া চৰাইটো বেমাৰটো খুব সোনকালে লাগি যায়। কাৰণ এটা চৰাই যদি কেনেবাকৈ বেমাৰ লাগে, সেই লেট্ৰিন কৰি দিয়ে, সেই লেট্ৰিনটোৱে আকৌ বেলেগ চৰাই গাত লগাটো বহুত সোনকালে লাগি যায়। একদিনৰ ভিতৰতে গোটেই চৰাইখিনি গাত বেমাৰটো লাগি যাব পাৰে। কিন্তু এনেকুৱা পদ্ধতিৰে যদি আপুনি ফাৰ্ম খোলে, তেতিয়াহ'লে লেট্ৰিনটো তাত নাথাকে, লেট্ৰিনটো তলত পৰি যায় আৰু বেমাৰ ইমান সহজতে সিহঁতৰ বেলেগৰ গাত লাগি যাব নোৱাৰে। খুব বেমাৰ কম লাগে এনেকুৱা ফাৰ্মত। আৰু 2 নম্বৰ কথা, ভুচি যেতিয়া নাথাকিব ফাৰ্মখনত, তো আপোনাৰ কাম কমি যায়। ৰেকিং কৰিব দৰকাৰ নাই, দুবাৰকৈ আমি ৰেকিং কৰিবলৈ কৰা দৰকাৰ নাই। চাওক, এনেধৰণৰ পদ্ধতিৰে আপোনালোকে লেট্ৰিনখিনিও আঁতৰাব পৰা যায়। কিমান কষ্ট কমি যায় চাওক, যথেষ্ট কষ্ট কমি যায়। বাৰু ঠিক আছে, আমি আকৌ এটা ভিডিঅ' বনাম, এতিয়ালৈ ইমানেই।